ఏం ఉంది জেগাটো বহুতেই ধুনীয়া একদম পাগলাটেক মন্দিৰ নাম গোৱালপাৰা ডিষ্ট্ৰিক্ট হয় আৰু ইয়াতে ওচৰতে লাগি আছে ব্ৰহ্মপুত্ৰ নদী আপোনালোকে দেখিবলৈ পাইছে এইটো ব্ৰহ্মপুত্ৰ কি সুন্দৰ মনোমোহা দৃশ্য চাওক ইয়াৰ পৰা দূৰৰ পৰা নৰনাৰায়ণ সেতুখন দেখা পাইছে এখন ভালকৈ ক্লিয়াৰকৈ অহা নাই বাট বহুত সুন্দৰ দৃশ্য এইখন দূৰত কি বহুত ডাঙৰ মন্দিৰটোৰ নাম পাগলাটেক মন্দিৰ আপুনি যদি কেতিয়াবা গোৱালপাৰালৈ আহে নিশ্চয় এইটো চাব পাৰিব মনোরম প্রাকৃতিক দৃশ্য ক্যামেরাটা অল্প ভাল হলে আপনাদের বেশি ভাল পালে হয় চাই।